উত্তরাখণ্ডৰ পিছত অসমত ইউচিসি প্রবর্তন করার পথ প্রশস্ত হওয়ার লগে লগে সর্বত্র প্রতিক্রিয়া সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। অসমৰ মুখ্যমন্ত্রীয়ে বিগত সময়ত মন্তব্য করেছিল উত্তরাখণ্ডৰ গৃহীত আইনখন অধ্যয়ন করা হব আর অধ্যয়ন করার পিছতে যিমান দূর সম্ভব হয় চলিত বাজেট অধিবেশনত ইউচিসি অসমত গৃহীত করা হব। আর ইতিমধ্যে যেহেতু স্পষ্ট হয়েছে অনাগত কেবিনেট বৈঠকত ইউচিসি উত্থাপন হব, গতিকে ফেব্রুয়ারি 28 তারিখের পূর্বে অসমত ইউচিসি প্রযোজ্য হওয়ার পূর্ণ সম্ভাবনা আছে বা এই দিকত পথ প্রশস্ত হয়েছে। কংগ্রেসে মন্তব্য করেছে ইউচিসি বিধেয়কখন যেটি আলোচনার মাজলৈ আহিব বিধানসভার মজিয়াত তেতিয়া আনুষ্ঠানিকভাবে কংগ্রেসে মন্তব্য আগবঢ়াব। বিজেপিয়ে মন্তব্য করেছে ইউচিসির যোগেদি অসমৰ সকলো জাতি জনগোষ্ঠী একত্রিত হব পাৰিব আৰু ইউচিসিয়ে অসমৰ সকলো ধৰ্মৰ সকলো জাতিৰ সকলো জনগোষ্ঠীৰ লোকক সুৰক্ষা প্ৰদান কৰিব। কিন্তু এছামে ইউচিসিৰ যোগেদি ৰাইজক আতংকিত কৰিব বিচাৰিছে আৰু আতংকিত কৰি সেই সকল ৰাইজক আন্দোলনমুখী কৰি তুলিব বিচাৰিছে। ইয়াৰ বিপৰীতে AIUDF দলটোৱে ইউচিসিৰ সম্পূৰ্ণ বিৰোধিতা কৰা পৰিলক্ষিত হৈছে। যদিহে উত্তৰাখণ্ডৰ সদৃশ অসমত ইউচিসি প্রবর্তন হয় অসমৰ সমাজ জীবনত আমূল পরিবর্তন আহিব। বিশেষকৈ মুসলমান সম্প্রদায়ের লোকসকল যেহেতু শরীয়তত উল্লেখ করা নীতি নিয়মরে সমাজত পরিচালিত হয়েছিল, ইউচিসি অহার পিছত তেওঁলোকে ইউচিসিত যিসমূহ নিয়ম থাকিব সেই নিয়মসমূহরে পরিচালিত হব। উত্তরাখণ্ডৰ ইউচিসিত বহুকেইটা পরিবর্তন অনা হয়েছে, বহুকেইটা নিয়ম সংযোজিত করা হয়েছে। তাৰে কেইটামান অন্যতম হৈছে মহিলাৰ বয়সৰ বিবাহ বৃদ্ধি, বহু বিবাহ নিষিদ্ধ, বিবাহ বিচ্ছেদৰ যিসমূহ কাৰণ পুৰুষ আৰু মহিলাৰ কাৰণে একেই কাৰণ, কোনো ধৰণৰ পৃথক পৃথক কাৰণ নাথাকি একেই কাৰণ ইত্যাদি ইত্যাদি। তাৰ সমান্তৰালকৈ উত্তৰাখণ্ডৰ ইউচিসিখনৰ যোগেদি মুছলমান মহিলাক সন্তান তুলি লোৱাৰ অধিকাৰ সুনিশ্চিত কৰা হৈছে আৰু লিভ ইন সম্বন্ধ ৰখা দম্পতীসকলৰ পঞ্জীয়নো বাধ্যতামূলক কৰা হৈছে। তাৰ সমান্তৰালকৈ বিবাহো বাধ্যতামূলক কৰা হৈছে উত্তৰাখণ্ডৰ ইউচিসিত। অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ মতে উত্তৰাখণ্ডৰ ইউচিসিৰ বিধেয়কখনৰ সদৃশে অসমৰ বিধেয়কখন হ'ব, কিন্তু অসমৰ জনগাঁথনিলৈ চাই অসমৰখনত কেইটামান অতিৰিক্ত দফা সন্নিৱিষ্ট কৰা হ'ব। লগতে তেওঁ স্পষ্ট কৰি দিছে অসমৰ জনজাতীয় লোকসকল ইউচিসিৰ আওতাত নাহিব, অৰ্থাৎ যিসকল লোক অন্তৰ্ভুক্ত হৈ আছে অনুসূচিত জনজাতিৰ তালিকাত সেইসকল লোক ইউচিসিৰ আওতালৈ নাহিব। তেওঁলোকৰ যিবোৰ সামাজিক ৰীতি নীতি, পৰম্পৰাগত ৰীতি নীতি বহু হাজাৰ বছৰ ধৰি চলি আছে, যিবোৰ ৰীতি নীতিক সংবিধানে সুৰক্ষা প্ৰদান কৰিছে সেই ৰীতি নীতিবোৰ সেই ধৰণে চলি থাকিব। ইউচিসিয়ে বা সমান নাগৰিক সংহিতাই সেই ৰীতি নীতিবোৰত কোনো ধৰণৰ পৰিৱৰ্তন নানে। এতিয়া লক্ষণীয় হ'ব অসমত ইউচিসি কেতিয়া গৃহীত হয়, গৃহীত হোৱাৰ পিছত অসমত কেনেধৰণৰ পৰিস্থিতি উদ্ভৱ হয়। যিহেতু একাংশই কৈছে, বিশেষকৈ AIUDFএ কৈছে ইউচিসিয়ে সংবিধানৰ অনুচ্ছেদ 25, 26, 27, 28 উলংঘা কৰে, গতিকে অসমৰ একাংশ দল সংগঠনে ইউচিসিখনক উচ্চতম ন্যায়ালয়ক প্ৰত্যাহ্বান জনোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু প্ৰত্যাহ্বান তেতিয়াহে জনাব যেতিয়া ইউচিসিখন গৃহীত হ'ব। ঘোটালা।